नमस्कार आपुनि चाय आछे मिडडे 18 म जयंत माधव गोस्वामी महानगरी मेघदूत भवन चुरीर घटना चूरे लुटि निले काउंटारर धन मेघदूत भवन मूल लकार भंगार चेष्टा चलाय चूरे सिसि केमेरात बंदी होइसे चुरीर ए समग्र दृश्य निशा 12 बजार पिछत संघटित हय ए चुरी कांड इतिमध्ये सुधा पोछार बाबे 10 जनक आटक करिसे आरक्षी तदंतर बाबे किछु समय बन्ध करा होइसे मेघदूत भवन महानगरी मेघदूत भवन चुरीर घटना संघटित चूरे लुटि निले काउंटारर धन मेघदूत भवन मूल लकार भंगार चेष्टा चलाय चूरर दले सिसि केमेरात बंदी चूरीर ए समग्र दृश्य निशा 12 बजार पिछत संघटित चूरी कांड सुधा पोछार बाबे इतिमध्ये 10 जनक आटक करिछे आरक्षी तदंतर बाबे किछु समय बन्ध करि थोवा होइछे मेघदूत भवन এই মুহূর্তত মেঘদূত ভবনত আছে আমার সতীর্থ সাংবাদিক ভাস্কর জ্যোতি হাজরিকা ভাস্কর এক চাঞ্চল্যকর চুরিকাণ্ড মেঘদূত ভবনের নিচিনা এটা স্থানত চুরর সাফাই অভিযান এই মুহূর্তত কি খবর আছে আপনার হাতত আরক্ষী কিবা তথ্য প্রকাশ করেছে নাকি চাক জয়ন্ত মই ইতিমধ্যে কৈছোঁ যে মহানগৰীত যদি সুৰক্ষিত স্থান বুলি কোৱা হয় তাৰ অন্যতম হৈছে মেঘদূত ভৱন আৰু সুৰক্ষিত স্থান বুলি অন্যতম স্থান বুলি মই কিয় মেঘদূত ভৱন ক'ব বিচাৰিছোঁ মই ভিডিঅ'জনী সঞ্জয় বৰা আছে যিহেতু মই কিছু দৃশ্যাংশ দেখুৱাম এইকাৰণে ক'ব খুজিছোঁ কাৰণ মেঘদূত ভৱনৰ সন্মুখভাগত যদি চায় সন্মুখভাগত আছে কামৰূপ মহানগৰ উপায়ুক্তৰ কাৰ্যালয় আছে আৰু ঠিক ঠিক 50 মিটাৰ দূৰত্বত আছে আৰক্ষী আয়ুক্তৰ কাৰ্যালয় আৰু লগতে সোঁফালে যদি মোৰ সোঁফালে চায় সোঁফালে 200 মিটাৰ দূৰত্বত আছে মুখ্য ন্যায়াধীশৰ বাসগৃহ গতিকে তেনেক্ষেত্ৰত ইয়াত যিহেতু নিৰাপত্তাৰক্ষী অহৰহ গিজগিজাই থাকে আৰু সেইবাবে মই এই মুহূৰ্তত এইটো স্থান অতিকৈ সুৰক্ষিত স্থান বুলি ক'ব বিচাৰিছোঁ কিন্তু দুৰ্ভাগ্যৰ বিষয় নিশাৰ ভাগত এই যি মেঘদূত ভৱনৰ 5ম মহলালৈ আচলতে চুৰে চাফাই অভিযান চলাইছিলে আৰু আৰক্ষীয়ে ইতিমধ্যে এই মেঘদূত ভৱনটো তেওঁলোকে নিজৰ জিম্মাত লৈছে আৰু জিম্মাত লৈ ইয়াত মেঘদূত ভৱন আজি ইয়াত গ্ৰাহকৰ বাবে বন্ধ কৰি দিয়াছে সাময়িকভাৱে বন্ধ কৰি দিছে চিচিটিভি ভিজুৱেল যিটো বন্দী হৈছে চিচিটিভি ভিজুৱেলত ঠিক 11 বজাত চোৰদল প্ৰৱেশ কৰাৰ তথ্য লাভ কৰিছে আৰু যিহেতু মোৰ সোঁফালে মূল প্ৰৱেশদ্বাৰ আছিলে যিটো মূল প্ৰৱেশদ্বাৰত নিৰাপত্তাৰক্ষী থাকে গতিকে নিৰাপত্তাৰক্ষী থকাৰ বাবে তেওঁলোকে সেই চোৰদলটো আচলতে সন্মুখভাগৰ দি অহা নাছিল আৰক্ষীয়ে সন্দেহ কৰিছে এই যি মেঘদূত ভৱনৰ পিছফালে যি দেৱাল আছে সেই দেৱাল বগাই আচলতে চোৰৰ দল প্ৰৱেশ কৰিছিলে দুৰ্ভাগ্যৰ বিষয় ইয়াত 8জনকৈ হোমগাৰ্ড থাকে আৰু নিৰাপত্তাৰক্ষী ইয়াত নিয়োগ কৰা হৈছিলে তাৰ পাছতো কেনেদৰে কিনেৰে চুৰ ইয়াত প্ৰৱেশ কৰিব পালে কাৰণ মেঘদূত ভৱনত নিশাৰ ভাগতো কৰ্মচাৰীৰ ভিতৰত কাম কৰি থকা বুলি আমি জানিবলৈ পাইছিলোঁ তাৰ পিছতো 5ম মহলালৈ ইয়াত চুৰে প্ৰৱেশ কৰি ইয়াৰ পৰা যি ধন সেই ধন লোট কৰি নিলে গতিকে তেনেক্ষেত্ৰত বহু ধৰণৰ প্ৰশ্ন আহি পৰিছে এই মুহূৰ্তত আৰক্ষীৰ শিক্ষক বিষয়াসকলে আহি উপস্থিত হৈছে উপস্থিত হৈ গোটেই কাৰ্যালয়টো তন্নতন্নকৈ পৰীক্ষা কৰিছে আৰু 8জনকৈ ইয়াত যি নিৰাপত্তাৰক্ষী আছিল সেই নিৰাপত্তাৰক্ষীক ইতিমধ্যে তেওঁলোকক আৰক্ষীয়ে আটক কৰি লৈ গৈছে সোধা পোছা কৰি থকা আছে যে কেনেদৰে সম্ভৱ হৈ পৰিল কাৰণ মই আকৌ কৈছোঁ কাৰণ আপুনি যদি চায় কাৰণ আপুনি মই যিটো স্থানত আছোঁ যি মেঘদূত ভৱন মেঘদূত ভৱনৰ সন্মুখভাগত মই আকৌ কৈছোঁ উপায়ুক্ত কাৰ্যালয় তাৰ কাষত আচলতে মহানগৰ আৰক্ষী আয়ুক্তৰ কাৰ্যালয় কাৰণ যি সময়ত আৰক্ষী আয়ুক্তগৰাকীৰ দায়িত্বভাৰ গ্ৰহণৰ পাছত যিধৰণে আশ্বাস দিছিলে বা যেনেকুৱা ধৰণৰ তেওঁ কাৰ্যপন্থা বা যিধৰণে তেওঁ অপৰাধমুক্ত গুৱাহাটী গঢ়াৰ যিধৰণৰ পৰিকল্পনা আছিলে কিন্তু তাৰ সমান্তৰালভাৱে বহু এনেধৰণৰ ঘটনা ৰৈ গৈছে যিয়ে আচলতে আজিৰ পৰিৱেশতো এনেধৰণৰ বহু বিভিন্ন প্ৰশ্ন অৱতাৰণা কৰিব পাৰে তেনেক্ষেত্ৰত আজিৰ এই ঘটনাই কিন্তু পুনৰবাৰ প্ৰশ্ন কৰি তুলিছে মহানগৰ সেই নিৰাপত্তাক লৈ কাৰণ য'ত সুৰক্ষিত স্থান বুলি ভবা যদি স্থানতেই এনেদৰে আচলতে ভাৰতীয় যি ডাক সেৱা অৰ্থাৎ মেঘদূত ভৱনত যদি এনেধৰণৰ চুৰ ঘটনা সংঘটিত হ'ব পাৰে তেনেক্ষেত্ৰত সাধাৰণ জনতাৰ বা সাধাৰণ জনতাৰ ঘৰ কি ধৰণৰ সুৰক্ষা হ'ব পাৰিব এই মুহূৰ্তত সেয়া প্ৰতিজন ব্যক্তিৰ মুখে মুখে আৰু যিহেতু বন্ধ কৰি দিয়া হৈছে গতিকে গ্ৰাহকসকল আহি তেওঁলোকে ঘূৰি যাব বিচাৰিছে ঘূৰি গৈছে আৰু তেওঁলোকে একেমুখে এটা কথাই কৈছে যে অতি দুৰ্ভাগ্যজনক ঘটনা কাহানিও আচলতে এনেধৰণৰ ঘটনা হোৱা নাছিল বা শুনা নাছিল মই যদি সম্ভৱ হয় মই ইতিমধ্যে সন্মুখভাগ যিটো দেখালোঁ পিছৰ ভাগত আচলতে আৰক্ষী লোকসকল আছে মই তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম তেওঁলোকৰ পৰা আমি জানিম আচলতে এই চুৰি কাৰ্যত কিমানজন লোক জড়িত হৈ আছিলে প্ৰকৃতাৰ্থত এই চুৰিত নিৰাপত্তাৰক্ষী নিয়োজিত হৈ আছিল নেকি এনেধৰণৰ বহু প্ৰশ্ন যিহেতু আছে গতিকে সেইসমূহ সোধা পোছা কৰিম মই তাৰ পূৰ্বে সামগ্ৰিক পৰিৱেশ এই মুহূৰ্তত পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিম আৰু পিছৰ ভাগত যিহেতু পিছৰ ভাগত আৰক্ষীয়ে সোধা পোছা কৰি আছে পিছৰ ভাগত ইয়াত যিসকল কৰ্মচাৰী আছে যিসকল নিৰাপত্তাৰক্ষা আছে সেইসকলক সোধপোচ কৰি থকা আছে চিচিটিভি ভিজুৱেল যি আছে সেই চিচিটিভি ভিজুৱেল নিৰীক্ষণ কৰি থকা আছে আৰু চিচিটিভি ভিজুৱেলত আমি যিমান দূৰ জানো 11 বজাৰ পাছত আচলতে সেই চোৰৰ দল প্ৰৱেশ কৰিছিলে চোৰৰ দল প্ৰৱেশ কৰি লকাৰ ভঙাৰ চেষ্টা চলাইছিলে দুৱাৰ ভাঙি দিছিলে আৰু দুৱাৰ ভাঙি তেওঁলোকে
ধন লুটপাট কৰিছিল ইয়াত ডিসিপি আছে এডিসিপি আছে মই মুতত আমি পুনপুটিয়াভাৱে দেখুৱাই আছো আমি তেওঁলোকৰ পৰা ভাষ্য লম আমি ভাষ্য লবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি বিৰজনী সঞ্জয় বৰা মই আমি যিহেতু মেঘদূত ভৱনৰ পৰা আছো অকণমান যদি চাওক ঘূৰি দিয়ে অকণমান আমি কি পাইছোঁ আচলতে কেনেকুৱা এতিয়া এতিয়াও ক'ব পৰা অৱস্থাত নাই আমি যেতিয়া আমি তথ্যবিলাক সংগ্ৰহ কৰি আছোঁ সঠিক তথ্য পালে আমি জনাম গোটেই পাঁচটা ফ্ল'ৰতে কিবা আমি অনুসন্ধান কৰি আছোঁ কিমানজন নিৰাপত্তা কি থাকে আপুনি এতিয়া লৈ আছোঁ আমি জনাম আপোনালোকক মই জনাম চববিলাক হ'ব ধন্যবাদ থাকিল এয়া আছিল ডিচিপি আৰু এই মুহূৰ্তত যিহেতু তদন্ত চলি আছে তেওঁলোকে সোধপোছ চলাই থকা হৈছে মই আকৌ কৈছোঁ চি চি টি ভি নিৰীক্ষণ কৰি থকা আছে গতিকে তেনেক্ষেত্ৰত তেওঁলোকে সংবাদ মাধ্যমত কোনো ধৰণৰ তথ্য বিচৰা নাই অৰ্থাৎ কিছু সময়ৰ পাছত তেওঁলোকে সকলো তথ্য সৰি ক'ব কিন্তু এটা কথা নিশ্চিত আচলতে আমি য'ত আছোঁ সেই স্থানত যিখন দেৱাল আমি দেখিবলৈ পাইছোঁ এই মুহূৰ্তত গ্ৰিল আছে সেই গ্ৰিলত আচলতে গ্ৰিল বগাই অহাৰ বুলি সন্দেহ কৰা হৈছে চোৰৰ দলটো কাৰণ সন্মুখত নিৰাপত্তাৰক্ষী যিহেতু আছিল কাৰণ দিহাৰ ভাগত এজন নিৰাপত্তাৰক্ষী কৰ্মৰত থাকে মূল গেটত বাকী নিৰাপত্তাৰক্ষী ভিতৰত থাকে আৰু কাৰণ দিনৰ ভাগত যিহেতু আঠজনকৈ হোমগাৰ্ড ইয়াত নিয়োজিত কৰা হয় কিন্তু সকলোতকৈ ডাঙৰ বিষয় আৰক্ষীৰ বাবে বৃহৎ প্ৰশ্ন এইকাৰণে হৈ পৰিছে কাৰণ এই যি মেঘদূত ভৱনৰ কাষত যিহেতু মহানগৰ আৰক্ষী আয়ুক্তৰ কাৰ্যালয় আছে গতিকে তেনেক্ষেত্ৰত প্ৰতিজন লোকে আচলতে প্ৰশ্ন তুলিছে যে কেনেদৰে সুত যদি মহানগৰ আৰক্ষী আয়ুক্তৰ আচলতে কাৰ্যালয়ৰ কাষত এনেদৰে সম্ভৱ জিলা উপায়ুক্তৰ কাৰ্যালয় আছে মুখ্য ন্যায়াধীশৰ বাসগৃহ আছে তেনেক্ষেত্ৰত কেনেদৰে সম্ভৱ হ'ব পাৰে এনেধৰণৰ চুৰি কাৰ্য গতিকে সকলোৱে এই মুহূৰ্তত কিন্তু ভাস্কৰ আটো আশ্চৰ্যকৰ কথাটো এয়াই হ'ল যে কেৱল কাউণ্টাৰত ধন লুটাই নহয় মূল লকাৰ ভাঙিবলৈ সেই স্থানত প্ৰৱেশ কৰিছিল সেয়া কিন্তু অতি ডাঙৰ কথা এটা অত্যন্ত স্পৰ্শকাতৰ এটা স্থান য'ত মূল লকাৰ ৰখা হয় তাত নিৰাপত্তাৰক্ষী থাকে তাৰপিছতো কেনেদৰে মূল লকাৰ পালে গৈ চোৰৰ দল এয়া কিন্তু এটা ডাঙৰ বৃহৎ প্ৰশ্ন নহয় সেইটো ডাঙৰ প্ৰশ্ন হয় কিন্তু ডাঙৰ কথাটো হৈছে চোৰে কেনেদৰে কি সাহসত আচলতে ইয়াত প্ৰৱেশ কৰিলে য'ত আচলতে এনেদৰে নিৰাপত্তাৰক্ষী কিজগিজা থাকে সেইটো স্থানত কেনেদৰে সম্ভৱ হ'ল সেয়াতকৈ ডাঙৰ বিষয় তাতোতকৈ ডাঙৰ বিষয়টো আপুনি ইতিমধ্যে কৈছে যে লকাৰ ভঙাৰ যি চেষ্টা সেই চেষ্টা আচলতে কেনেদৰে চলালে কাৰণ এটা ডাকঘৰ যিটো মুখ্য কাৰ্যালয় বুলি কোৱা হয় ডাকঘৰ য'ত মেঘদূত ভৱন সেই মেঘদূত ভৱনত যেতিয়া লকাৰ ভঙাৰ চেষ্টা চলাব এজন চোৰে গতিকে তেনেক্ষেত্ৰত ভাবক ইয়াত কেনেকুৱা ধৰণৰ পৰিৱেশ হ'ব পাৰে নিশাৰ ভাগত কাৰণ নিশাৰ ভাগতো যদি নিৰাপত্তাৰক্ষী থাকে নিৰাপত্তাৰক্ষী থকাৰ পাছত কেনেদৰে এয়া সম্ভৱ সেয়াতকৈ ডাঙৰ বিষয় মই কিছু আগলৈ যাম কাৰণ আৰক্ষী যিধৰণৰ সন্দেহ কৰিছে আমি এই মুহূৰ্তত যিটো মেঘদূত ভৱনৰ পিছফালে আছোঁ পিছফালৰ এইখন যিখন আচলতে গেট আছে কাৰণ সেই গেটত নিশাৰ ভাগত নিৰাপত্তাৰক্ষী নাথাকে আৰু সন্দেহ কৰিছে সেই যিখন গ্ৰিল আছে সেই গ্ৰিল বগাই চোৰৰ দলটো প্ৰৱেশ কৰিছিলে তাৰপাছত তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিছিলে ভিতৰত প্ৰৱেশ কৰি লুটপাট চলাইছিলে আৰু সেই য'ত প্ৰৱেশ কৰিছে সেই গ্ৰিলৰ ঠিক সোঁহাতে আছে আৰক্ষী আয়ুক্তৰ যিটো কাৰ্যালয় সেই কাৰ্যালয়ত অহৰহ নিৰাপত্তাৰক্ষী নিয়োজিত হৈ থাকে উপায়ুক্তৰ কাৰ্যালয় আছে গতিকে সেই বিভিন্ন ধৰণৰ দিশসমূহ চালে যায় যিহেতু সুৰক্ষিত স্থান বুলি সকলোতকৈ ভবা হয় বা কোৱা হয় তাত যেতিয়া এনেদৰে চোৰে লুটপাট চলালে গতিকে স্বাভাৱিকতে এনেধৰণৰ বহু প্ৰশ্ন আহি পৰিব এই মুহূৰ্তত ইতিমধ্যে আমি ডিচিপিৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছিলোঁ দিগন্ত চৌধুৰী ডাঙৰীয়া আছিলে তেওঁৰ পৰা আমি ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছিলোঁ তেওঁ ক'ব বিচাৰিছে যে এইটো তদন্ত চলি আছে গতিকে এই মুহূৰ্তত কিছু তথ্য দিয়াত অসুবিধা আছে তেওঁলোকে তদন্ত সম্পন্ন হ'লেই আচলতে তেওঁলোকে ভাষ্য প্ৰদান কৰিব সংবাদ মাধ্যমত সকলো তথ্য দিব কিন্তু এটা কথা নিশ্চিত পাঁচটাকৈ যিটো তলা ভৱন আছে পাঁচটাকৈ তলা আছে যি মেঘদূত ভৱনত সেই পাঁচটা ভৱনতেই চোৰে লুটপাট চলাইছিলে বহু লক্ষাধিক টকা লুটপাট চলোৱা হৈছিলে আৰু সেই সকলো দৃশ্যাংশ কিন্তু যেতিয়া ওলাই গৈছিলে চোৰৰ দলটো সেই ওলাই যোৱাৰ দৃশ্যাংশ চি চি টিভিত বন্দী হৈছিলে গতিকে সেই দৃশ্যাংশ এই মুহূৰ্তত সংগ্ৰহ কৰি থকা হৈছে তাৰ মাজতে মই আকৌ কৈছোঁ সাময়িকভাৱে আচলতে এই মুহূৰ্তত যদি নিউজ এইটিনত চাই আছে দৰ্শকসকলক মই এই মুহূৰ্তত কওঁ যে মেঘদূত ভৱন এই মুহূৰ্তত আচলতে গ্ৰাহকৰ বাবে বন্ধ কৰি দিয়া হৈছে যিহেতু আৰক্ষীয়ে সম্পূৰ্ণ ভৱনটো তেওঁলোকৰ নিজৰ জিম্মাত লৈছে বা তেওঁলোকে নিজৰ জিম্মাত লৈ সোধপোছ কৰি থকা আছে কাৰণ শিক্ষক বিষয়ৰ যথেষ্ট প্ৰশ্ন আহি পৰিছে মহানগৰ আৰক্ষী আয়ুক্তৰ কঠোৰ নিৰ্দেশনা আছে কাৰণ যিকোনো মুহূৰ্তত এই যি চোৰক প্ৰয়ত্ন কৰিব লাগিব কাৰণ তেওঁৰ বাবে এক বৃহৎ প্ৰশ্ন হৈ পৰিছে মহানগৰবাসীৰ নিৰাপত্তাক লৈ আচলতে এই ধৰণৰ এক বৃহৎ প্ৰশ্ন হৈ পৰিছে জয়ন্ত নিশ্চয়কৈ এক সন্মানৰ কথা আহি পৰিছে কিয়নো গুৱাহাটী মহানগৰীৰ মাজমজিয়া তথাকথিত নিৰাপত্তা ব্যৱস্থাক ভেঙুচালি কৰি চোৰে এই লুটপাট চলালে চাফাই অভিযান চলালে কিন্তু ভাস্কৰ এই মুহূৰ্তত কিমান পৰিমাণৰ ধন লুটি লৈ গ'ল সেয়া জানিব পৰা হোৱা নাই আৰক্ষীয়ে প্ৰকাশ কৰা নাই তদন্তৰ খাতিৰত বা মেঘদূত ভৱন কৰ্তৃপক্ষই প্ৰকাশ কৰা নাই কিন্তু যি খবৰ আমি প্ৰাথমিকভাৱে জনাই আছোঁ দৰ্শকসকলক যে মূল লকাৰ ভঙাৰো চেষ্টা চলাইছিল অপচেষ্টা চলাইছিল এই অপচেষ্টা সফল হ'ল নে ব্যৰ্থ হ'ল চোৰৰ দল এই সন্দৰ্ভত কিবা তথ্য পোহৰলৈ আহিছে নেকি
চাওক ইতিমধ্যে আমি পোনপটীয়া সম্ভাষাতে যেতিয়া সেই ডিচিপি দিগন্ত চৌধুরীর বাদ্য ভাষ্য সংগ্রহ করব চেষ্টা করেছিলাম বা বিচাৰিছিলোঁ তেওঁ এটা কথা কৈছিল যেহেতু তেওঁ তদন্ত চলি আছে অর্থাৎ তদন্ত প্রক্রিয়া চলি থাকার সময় তথ্য দিব বিচরা নাই গতি এই মুহূর্ত আমি লকার ভঙার চেষ্টা চলা বলে আমি যেহেতু গম পাইছিল সেয়া কি দূর সঁচা বা লকার ভাঙিলেন নাই সেও আমি এই মুহূর্তে কব নিম কারণ সঠিক তথ্য আমার হাতত আহি পড়া নাই যেহেতু কিছু সময় পাছতেই ভাষ্য প্রদান করব আরক্ষীর ফলপা তেতিয়াই সকল কথা স্পষ্ট হয়ে পড়ে জয়ন্ত কিন্তু এই মুহূর্তে এটা কথাই কোম যে আসলে মহানগর বাকি আরক্ষীর বাবে এক সন্মানের প্রশ্ন আহি পড়ছে গতি সন্মানত আঘাত হওয়া যেন অনুভব করেছে হয়তো কারণ গতি সেয়ে শিক্ষক বিষয়ার এজনের পশ্চিম আনজন আরক্ষী বিষয়া আহি উপস্থিত হয়েছে যত ডিসিপির এডমিন নিজেই আহি ইয়াত উপস্থিত হয়ে তন্ন তন্নকে পরীক্ষা করেছে ইয়াত যখন নিরাপত্তারক্ষী আসে সেই নিরাপত্তারক্ষী করায়ত্ত করেছে সুদা পোচা করা হয়েছে বারম্বার প্রশ্ন করা হয়েছে যে নিরাপত্তা ইয়াত দায়িত্ব থাকার পশত কেনদরে এ সম্ভব হল কারণ মেঘদূত ভবনত চুর হওয়া মানে আসলে মহানগরী আরক্ষীর সন্মানত আঘাত হওয়া গতি সেয়ে আসলে হয়তো এনেধরণে অতি ক্ষিপ্রতার তদন্ত প্রক্রিয়া আরম্ভ করেছে গতি তদন্ত প্রক্রিয়া কি মূল লয় সেয়া লক্ষণীয় হব আর তাতোক ডর কথা চুরক করায়ত্ত করার ক্ষেত্রে কি সময় প্রয়োজন হব আরক্ষীর তার প্রতি দৃষ্টি থাকবে এই মুহূর্তে ভাস্কর আমি ধন্যবাদ জ্ঞাপন করছো আপনি সমগ্র বিষয়টির উপর দৃষ্টি রাখব পরবর্তী সময় আমি পুনের সংযুক্ত হম আপনার সুতরাং আমি কিনা বেলেগ জায়গা যাম বেলেগ আমি নাই গলো তো তাদের মানুষ ভিতর নাই তাকে আমি কামত আইছিল সুবিধা হল আমার না মানুষ নাই আমি আমার ভিতর কোয়া মেলা করছো যে ভিতর মানুষ নাই সোমাব দিয়া এটা আমার সুবিধা হয়েছে এই কারণে শুনিলো হে মানুষের মুখত কিনা বলে হয়েছে চুরেই হয়েছে না ডকাইতে হয়েছে এই গতি সুবিধা হয়েছে আমার না না আমি আমি বয়স হলকে আমি শুনা নাছিল প্রথম আমি শুনিলো আমার জীবনত এনেকুৱা কিছু লোক থাকে যে আমার আদেশ মানে আমি তেওঁৰ প্রেরণা লাভ করো বাইজুস ইয়াংজিনিয়া সিজনটোত আমার সুতরাং আছে কেবাগৰাকীও অসাধারণ লোক এই সপ্তাহত আমি আপনার দেখাব বিচার বিশ্ববিখ্যাত মার্শিয়াল আর্টিস্ট আর অভিনেতা বিদ্যুৎ জামাপালক হম নীলকণ্ঠন কে ছোটা সা সরপ্রাইজ লেকর আয়ে হ্যাঁ লেকিন সরপ্রাইজ ক্যা হ্যাঁ জলদি নহীঁ বতা গে When a person believes in doing action, words aren't important. He believes in action. He believes in action. They speak louder than words. True. Jab ye ghumate hain, so the idea of you being cut yourself is more than anything else. आपको क्या लगता है हर आदमी को कितने पौधे लगाने चाहिए ऑन एन एवरेज इस पूरे इंडिया की जो जनता है वो हर इंसान केवल 15 मिनट बाहर निकल के एक पौधा लगा ले तो हम 17% ग्रीन कर सकते हैं सुना आप लोगों ने कितना काम कर सकते हैं हम लोग जी क्योंकि मैंने देखा है कि जैसे आप अपने आप को फिट रखते हो मार्शल आर्ट से वैसे मैं भी प्लैनेट को फिट बनाना चाहती हूँ और नेचर ही उसकी मार्शल आर्ट है दिस इज अ चाइल्ड जीनियस आई एम सो प्राउड टू मीट यू गर्ल थैंक यू सो प्राउड टू मीट यू दिस इज वर्शिप जहाँ पे हम रह रहे हैं दिस इज लाइक वी आर वर्शिपिंग द डिवाइन थ्रू नेचर एंड माँ बाप ने अगर ये सीख दे दी है तो बच्चा जीनियस होगा ही होगा কঠোর পরিশ্রম আর সংকল্প থাকিলে যিকোনো কামেই সম্ভব হয়ে উঠে আর যিকোনো বয়সতে সফলতা অর্জন করব পারে বাইজু ইয়াংজিনিয়া সিজন টুত আমি কেইবাটিও এনে শিশু লগ পাইছো বাইজু ইয়াংজিনিয়া সিজন টুত এই সপ্তাহত আমি চাওঁ আহক নীলকণ্ঠন নায়ার আর প্রসিদ্ধি সিংক
ഞാൻ കളരിപ്പയറ്റ് പഠിക്കുന്നുണ്ട്. എന്റെ അച്ഛൻ എന്നോട് പറഞ്ഞു തന്നു കളരിപ്പയറ്റിന്റെ ഗുണങ്ങളും കഥകളും ഒക്കെ. അപ്പം എനിക്കും കളരിപ്പയറ്റിനോട് ഇൻട്രസ്റ്റ് വന്നു. നീലകണ്ഠന്റെ അധ്യാപകൻ എന്ന നിലയിൽ ഞാൻ വളരെയധികം അഭിമാനം കൊള്ളുന്നു. ഇപ്പം ഞാൻ അവനെ ശ്രദ്ധിക്കാനുണ്ടായ കാരണം എന്തെന്ന് വെച്ച് കഴിഞ്ഞാൽ അവൻ നല്ല ഡെഡിക്കേറ്റഡ് ആണ്, അതേപോലെ തന്നെ ഫോക്കസ്ഡ് ആണ്. അതേപോലെ തന്നെ ഇത്രയും കൊല്ലത്തിൻ്റെ ഇടയ്ക്ക് ഈ 4 കൊല്ലത്തിനിടയ്ക്ക് ഇന്നേ വരെ അവൻ പറഞ്ഞിട്ടില്ല എന്നെ കൊണ്ട് ഇത് ചെയ്യാൻ കഴിയില്ല. ഞാൻ കളരിപ്പയറ്റ് എപ്പോൾ പെർഫോം ചെയ്താലും എപ്പോഴും സ്റ്റിക്കും സ്വോർഡും ഫ്ലെക്സിബിൾ സ്വോർഡുമാണ് എനിക്ക് ഏറ്റവും കൂടുതൽ ഇഷ്ടം. കളറി ഈസ് നോട്ട് ജസ്റ്റ് എ മാർഷൽ ആർട്ട് ഫോർ മീ, ഇറ്റ് ഹാസ് ബിക്കം മൈ വേ ഓഫ് ലൈഫ്. ഐ വിൽ ഡെഡിക്കേറ്റ് മൈ ലൈഫ് ടു ദിസ് ആർട്ട്. मैं प्रसिद्धि हूँ और मैं प्रसिद्धि फॉरेस्ट फाउंडेशन की फाउंडर हूँ. मेरे फाउंडेशन का एम है कि अवेयरनेस स्प्रेड कर सकूँ मैं एनवायरनमेंट के बारे में, बायोडायवर्सिटी के बारे में, क्लाइमेट चेंज के बारे में. इस इनिशिएटिव को सोचा है कि सिर्फ चेंगलपट्टू और तमिलनाडु तक रिस्ट्रिक्ट करके ना रखूँ, मैं पूरे वर्ल्ड में इसे फैलाऊँ. इतने कम उम्र में जिस तरह से वो गवर्नमेंट ऑफिशियल, टीचर्स, प्रिंसिपल्स से बात करती है, ये देख करके मुझे बहुत अच्छा लगता है. प्रसिद्धि है वो इंडिया बुक ऑफ रिकॉर्ड से यंगेस्ट फूड फॉरेस्ट क्रिएटर का अवार्ड मिला 2020 में. उसके बाद जब इसने 13,500 ट्रीज लगाए तब इसे प्रधानमंत्री राष्ट्रीय बाल पुरस्कार इन द कैटेगरी ऑफ सोशल सर्विस मिला. मेरा ड्रीम है कि मैं 2022 तक 1,00,000 पेड़ लगाऊंगी. মিড ডে 18 পরবর্তী অংশলে যাওয়ার পূর্বে লৈছো আন এটি বাণিজ্যিক বিরতি। এই মুহূর্তের ব্রেকিং নিউজ, করিমগঞ্জত পুনের আরক্ষীর এনকাউন্টার। আরক্ষীর গুলিত গুলিবিদ্ধ হল শরীফুল হক নামের একটা দুর্বৃত্ত। পাথারকান্দিত এজন যুবকক গুলিয়াবলৈ চেষ্টা করেছিল শরীফুলে। 22 জানুয়ারিতে সংঘটিত হয়েছিল এই ঘটনা। শুকুরবারে এই ঘটনাত জড়িত শরীফুলক আটক করে আরক্ষীয়ে। শরীফুলক আটক করবলৈ লওঁতেই আরক্ষীলৈ গুলি চালনার চেষ্টা চলায়। আত্মরক্ষার বাবে শরীফুলের ভরিত গুলি আরক্ষীর। আহত শরীফুলক করিমগঞ্জ অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছে। আরক্ষীয়ে উদ্ধার করে শরীফুলে ব্যবহার করা বন্দুক। করিমগঞ্জত পুনের আরক্ষীর এনকাউন্টার। আরক্ষীর গুলিত গুলিবিদ্ধ হয় শরীফুল হক নামের একটা দুর্বৃত্ত। আৰু এই মুহূৰ্তত অধিক খবৰ লাভ কৰিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক। এই মুহূৰ্তত গৌৰীশ নন্দী আছে আমাৰ সৈতে সংযুক্ত হৈ। গৌৰীশ নন্দী, আপোনাৰ কাষলৈ আহিছোঁ। পুনৰ এনকাউণ্টাৰৰ ঘটনা করিমগঞ্জত। হয় জয়ন্ত, করিমগঞ্জত পুনৰ আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে আৰু দেখা গৈছে যে যোৱা সপ্তাহত হবিবুল বাহাৰ খন্দকাৰ নামৰ এজন লোকৰ ওপৰত দুৰ্বৃত্তই গুলি চালনা কৰিছিলে আৰু গুৰুতৰ আহত হৈছিলে খন্দকাৰ। আৰু পৰৱৰ্তীত আৰক্ষীয়ে কোনে গুলি আহিছিলে, কি কৰিছিলে, এয়া তদন্ত অব্যাহত ৰাখিছিলে আৰু যোৱা নিশা চাৰিজনক গ্ৰেপ্তাৰ কৰিছিলে। ইয়াৰ মাজত যে মূল অভিযুক্ত শরীফুল হক তেওঁক গ্ৰেপ্তাৰ কৰিছিলে আৰু তেওঁ গুলি আহিছিলে। পৰৱৰ্তীত গোবিন্দ নিশাত যেতিয়া বন্দুকৰে গুলি আহিছিলে, এই বন্দুকটো উদ্ধাৰ কৰিবলৈ গৈছিলে, সেই সময়ত কিন্তু পুনৰ গুলি চালনাৰ চেষ্টা কৰিছিলে বন্দুক উদ্ধাৰৰ পাছত শরীফুলে। আৰু তেতিয়াই আৰক্ষীয়ে আত্মৰক্ষাৰ খাতিৰত গুলি চলাবলৈ বাধ্য হয় আৰু শরীফুল যে হক তেওঁ বৰ্তমানে অসুস্থ হৈ আছে আৰু গুলিবিদ্ধ অৱস্থাত করিমগঞ্জ অসামরিক চিকিৎসালয় ভর্তি হৈ আছে। আৰু কব লাগিব যে আৰক্ষীয়ে 2 জাই গুলি ফুটাইছিলে, 1 জাক শূন্যলৈ গুলি ফুটাইছিলে। কিন্তু যে শরীফুলৰ যে আক্ৰমণাত্মক ভংগি দেখি আৰক্ষীয়ে বাধ্য হয় তেওঁৰ ভৰিত গুলি কৰিবলৈ আৰু বৰ্তমানে তেওঁ করিমগঞ্জ অসামরিক চিকিৎসালয় ভর্তি হৈ আছে। নিশ্চয় গৌৰীশ, প্ৰথমে 22 জানুৱাৰীত এজন যুৱকক গুলিয়াবলৈ চেষ্টা চলাইছিল, আনহাতে আৰক্ষীৰ সৈতে এনকাউণ্টাৰৰ ঘটনা সংঘটিত হ'ল, আৰক্ষীক গুলিয়াবলৈ উদ্যত হৈছিল। কিন্তু প্ৰশ্ন হ'ল এইজন শরীফুল কোন হয়, শরীফুলৰ হাতলৈ বন্দুক কেনেদৰে আহিল, এই সন্দৰ্ভত কি তথ্য আছে আৰক্ষীৰ হাতত? হয় নিশ্চয়কৈ জয়ন্ত, যদি দেখা যায় যে করিমগঞ্জ জিলাৰ পাটাকান্দি সমষ্টি এইবিলাক ঠাইত কিন্তু পূৰ্বেও এনেধৰণে ঘটনা সংঘটিত হৈছিল। যদি দেখা যায় বিগত 10 বছৰ পূৰ্বত বহু গুলাগুলীৰ ঘটনা সংঘটিত হৈ আহিছিল, কিন্তু কিছু বছৰৰ মূৰত কিন্তু এতিয়া দেখা গৈছে বহুখিনি এইবিলাক
আরক্ষীয় রোধ করবলে সক্ষম হয়েছে। কিন্তু হঠাৎ দেখা গেছে যে বহুদিনের মূরত 22 জানুয়ারি তারিখ পুনের এনেদরে গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে। গতি এনেদরে গুলাগুলিয়ার ঘটনায় প্রমাণ করে যে ইয়াতে কিন্তু বন্দুক বা আত্মীয় যথেষ্ট থাকবে পারে বলে। ধন্যবাদ ধন্যবাদ জানাইছো গৌরীষ্ণ দে এই মুহূর্তত আপনার। আর ইয়ারে সময় হল মিড ডে 18 বিদায় লওয়ার। নমস্কার।